নমস্কাৰ কাৰণ ৰেনা চামলৈ স্বাগতম জনাই ষ্টুডিঅ'ত মই আকাশমিতা এই মুহূৰ্তত লৈ আহিছো এক গুৰুত্বপূৰ্ণ খবৰ সংহাৰ চলাবলৈ আহি আছে ৰেমাল ঘণ্টাত এশৰ পৰা এশ পঁয়ত্ৰিছ কিলোমিটাৰ বেগত আহিব কাল ঘূৰ্ণী ৰেমাল শনিবাৰৰ পৰা দেশৰ ভিন্ন প্ৰান্তত সংসাৰ চলাব ঘূৰ্ণী বতাহজাকে এই সন্দৰ্ভত জনাই যাম বিতং তথ্য সংসাৰ চলাবলৈ আহি আছে ৰেমাল ঘণ্টাত এশৰ পৰা এশ পঁয়ত্ৰিছ কিলোমিটাৰ বেগত আহিব কাল ঘূৰ্ণী ৰেমাল শনিবাৰৰ পৰা দেশৰ ভিন্ন প্ৰান্তত সংসাৰ চলাব ঘূৰ্ণী বতাহজাকে পশ্চিমবংগৰ উপকূলত সংসাৰ চলাব ৰেমালে ছাব্বিছ মে' সংসাৰ চলাব উৰিষ্যা মিজোৰাম ত্ৰিপুৰাত আই এম ডিৰ তৰফৰ পৰা জাৰি কৰা হৈছে সতৰ্কবাণী আৰু আমি জনাই গৈছোঁ যিহেতু আই এন ডিয়ে সতৰ্কবাণী জাৰি কৰিছে ছাব্বিছ মে'ত সংসাৰ চলাব উৰিষ্যা মিজোৰাম ত্ৰিপুৰাত আৰু সংসাৰ চলাবলৈ আহি আছে এতিয়া ৰেমাল আৰু এই ক্ষেত্ৰত আচলতে সতৰ্কবাণী জাৰি কৰিছে আই এম ডি এ আই এম ডিয়ে সতৰ্কবাণী জাৰি কৰিছে ঘণ্টাত এশৰ পৰা এশ পঁয়ত্ৰিছ কিলোমিটাৰ বেগত কাল ঘূৰ্ণী ৰেমাল আহিব পাৰে আৰু যিহেতু উৎকট গৰম আৰু এই উৎকট গৰমত সৰ্বশ্ৰান্ত হৈ পৰিছে ৰাজ্যবাসী ৰাজ্যৰ ভিন্ন প্ৰান্তত এতিয়া উৎকট গৰম আৰু উৎকট গৰমৰ ফলত আচলতে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লোকসকল লোকসকলৰ অৱস্থা সৰ্বশ্ৰান্ত হৈ পৰিছে আৰু গৰমৰ মাজতে আচলতে বতৰ বিজ্ঞান কেন্দ্ৰ সতৰ্কবাণী জাৰি কৰিছে সাতাইছ মে' পৰ্যন্ত আচলতে ৰাজ্যত ধুমুহা বৰষুণৰ আশংকা আছে আৰু কেৱল অসমতে নহয় অসমৰ লগতে উত্তৰ পূবতো প্ৰচণ্ড ধুমুহা বৰষুণৰ সম্ভাৱনা আছে আৰু এই ক্ষেত্ৰত কেইবাখনো ৰাজ্যৰ কেইবাখনো জিলালৈ অৰেঞ্জ এলাৰ্ট জাৰি কৰিছিল আৰু তাৰপাছতে আই এম ডিৰ তৰফৰ পৰা সতৰ্কবাণী জাৰি কৰিছে ছাব্বিছ মিন সংহাৰ চলাব উৰিষ্যা মিজোৰাম ত্ৰিপুৰাত ৰেমাল সংহাৰ চলাবলৈ ৰেমাল আহি আছে এশৰ পৰা এশ পঁয়ত্ৰিছ কিলোমিটাৰ বেগত কালঘূৰ্ণিৰ ৰেমাল আহি আছে বুলি জনাইছে আৰু ভাৰতৰ বতৰ বিজ্ঞান বিভাগে ভৱিষ্যত উদানী কৰা মতে চৌব্বিছ মে'ৰ সন্ধিয়াৰ পৰা উত্তৰ বংগ উত্তৰ বংগ উপসাগৰৰ ওপৰত সাগৰৰ পৰিস্থিতি অতি ভয়ানক হ'ব বুলি জনাইছে আৰু বতৰ সংস্থাটোৱে ভৱিষ্যত উদুৱানি কৰাৰ মতে পঁচিছ মে'ৰ পুৱাৰে পৰা মধ্যবং মধ্যবংগ উপসাগৰ ওপৰৰ জোৱাৰ গভীৰতা অধিক আৰু পঁচিছ মে'ৰ সন্ধিয়াৰ পৰা সাতাইছ মে'ৰ পুৱালৈকে উত্তৰ বংগ উপসাগৰ ওপৰত উচ্চৰ পৰা অতি উচ্চ হ'ব বুলি জনাইছে আৰু পুনৰবাৰ জনাইছোঁ যিহেতু সংসাৰ চলাবলৈ আহি আছে ৰেমাল আৰু ৰাজ্যৰ ভিন্ন প্ৰান্তত আচলতে উৎকট গৰমত সৰ্বশ্ৰান্ত হৈ পৰিছে ৰাজ্যবাসী আৰু তাৰপাছতেই বৰ্তমান সতৰ্কবাণী জাৰি কৰিছে আই এন ডিৰ তৰফৰ পৰা সতৰ্কবাণী জাৰি কৰিছে সংহাৰ চলাবলৈ আহি আছে ৰেমাল ঘণ্টত এশৰ পৰা এশ পঁয়ত্ৰিছ কিলোমিটাৰ বেগত কাল ঘূৰ্ণী ৰেমাল আহি আছে শনিবাৰৰ পৰা দেশৰ ভিন্ন প্ৰান্তত সংসাৰ চলাব ঘূৰ্ণী বতাহজাকে আৰু এই পশ্চিমবংগৰ উপকূলত সংসাৰ চলাব ৰেমালে উৰিষ্যা মিজোৰা মিজোৰাম আৰু ত্ৰিপুৰাত ছাব্বিছ মেৰ পৰা সংসাৰ চলাব ৰেমালে আৰু আই এম ডি তো আই এম ডিয়ে আচলতে এই ক্ষেত্ৰত সতৰ্কবাণী জাৰি কৰিছে আৰু বৰ্তমান সাৱধান হ'বলৈ আই এম ডিয়ে জাৰি কৰিছে সতৰ্কবাণী আৰু যিহেতুকে জনাইছোঁ উৎকট গৰম আৰু এই উৎকট গৰমৰ মাজতেই বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কবাণী জাৰি কৰিছে অসমৰ লগতে কেইবাখনো উত্তৰ পূব উত্তৰ পূবতো আচলতে প্ৰচণ্ড ধুমুহা বৰষুণৰ সম্ভাৱনা আছে আৰু এই ক্ষেত্ৰত ৰাজ্যৰ কেইবাখনো জিলালৈ অৰেঞ্জ এলাৰ্ট জাৰি কৰিছিল আৰু তাৰ পাছতে আই এম ডিয়ে সতৰ্কবাণী জাৰি কৰিছিল যে ৰেমাল আহি আছে সংহাৰ চলাবলৈ ৰেমাল আহি আছে ঘণ্টাত এশৰ পৰা এশ পঁয়ত্ৰিছ কিলোমিটাৰ বেগত কাল ঘূৰ্ণীৰ ৰেমাল আহিব পাৰে আৰু শনিবাৰৰ পৰা দেশৰ ভিন্ন প্ৰান্তত সংহাৰ চলাব এই ঘূৰ্ণী বতাহজাকে পশ্চিমবংগৰ উপকূলত সংহাৰ চলাব ৰেমালে ছাব্বিছ পে' সংসাৰ চলাব উৰিষ্যা মিজোৰাম ত্ৰিপুৰাত আৰু আই এম ডিয়ে এই সন্দৰ্ভত আচলতে আই এম ডি এ সতৰ্কবাণী জাৰি কৰিছে